মুহে বেয়া লাগি থাকিব ভালকে থাকিবি দেই অফিসার সকলে যদি কিবা এটা কয় হ্যাঁ মানিবি কথাগুলো সদায় সহজভাৱে কথা কবি সকলোৱে ভাল পাব নকৰো মই জানো নহয় মাজনী দেই তই মুঠতে ভালে কুশলে থাকিবি আমি দুইটাই খেতি কৰা দেখি গাঁৱৰ কিছুমানে জ্বলি থাকে গম পাওঁ জ্বলা জ্বলিবলৈ দে জ্বলা জ্বলিবলৈ দে তুমি চিন্তা নকৰিবা দেউতা মই কোনো থাকিম নহয় তুমি সময়মতে ঔষধখিনি ল'বা আৰু মাকো দিবা হ'ব হ'ব এই চিন্তা তই কৰিব নালাগে এইবিলাক চিন্তা কৰি থাকি সময়বোৰ নষ্ট নকৰি দেই এই আগৰফালে এই আগৰফালে যা আগৰফালে যা সেইফালে পাক খাই আছে নেকি বুজিছ একদম সামৰি থ'ব লাগে পানী দিবি আৰু তেনেকৈ পেলাই থবি ফটগে ঝাড়ু মাৰিবি চাহ বনাই দিবি বুজি যাওঁ হ'ব থ বাদ দে পানীটো দেখোন এইকণলৈকে আছেই মাজনীকহে বুজোৱা দুটা কাটি কাটি একাকাৰ কৰি পেলাব নহয় কি কৰিমনো বৰ ডাঙৰ মানুহ কথাটো ফোন কৰিব চাকৰি কৰিবলৈ নাই খেতিতে ধন আছে আমাৰ বুজিছ ইহঁতে ফুটগেট চাকৰি বুলি হাঁহিছিলে নহয় অকণমান লগ পাই যোৱাই ভাল নেকি মানুহ লগাব লাগিব মানুহ লগাব লাগিব বুজিছ ইমান গৰমত নোৱাৰি আৰু বুজিছ না মোৰেই ভুল হ'ল দে পইচালে চালে নহ'ব বুজিছ ঠিকে ঠিকে ইমান কষ্ট হৈছে চাবিলো যে নাই নিজে দুটাই কৰিলো কমেও তিনি চাৰিটা মানুহ লগাব লাগিব বুজিছ এই থুলুখতক মই কৈ দিছিলোঁ পাৰে যদি কাইলৈকে সিহঁতকে লগাই দিওঁ ন আজি আবেলিলৈকে পানীখিনি দিয়া হওক অঁ ৰাতিপুৱা ট্ৰেক্টৰখন দি গোটেইখিনি আজি আকৌ সেই বিলাহীখিনিও বেচিবলৈ নিব লাগিব নহয় আকৌ বিলাহীখিনি বেচিবলৈ তই কিয় থাললি সেইখিনি মই ইয়াক মাতিছোঁ নহয় অঁ হ'ব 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 ই আহিব নহয় বহিছে থুলুখতক মাতি দিম কাইলৈ যাতে আমাৰ লগত সিহঁতে যদি দুদিনমান হ'লেও কৰি দিলেও বহুতখিনি কাম চপাই ল'ব পাৰিম ন বেঙেনা খেতি বিলাহী সেইফালে আপোনাৰ এই লেচেৰা মাহৰ সেয়া হেণ্ডালি ভাল কথা ভাল কথা বিলাহী অলপ আজি হবগে চাগে দহ মোনমান হবনে বিলাহী দামো বাঢ়িছে নহয় বাঢ়িছে বাঢ়িছে বিলাহী উঠাওঁতে এতিয়া খুব অৱস্থা বেয়া হৈ গৈছে গমনে খোৱাটো ইমান কষ্ট কৰিবলগীয়া হৈছে বিলাহীও আমাৰ চাবচোন আপুনি একো একোটা আপেল ইমান ধুনীয়া বিলাহী হৈছে আমাৰ কষ্ট আজিকালি চবতে কৰিব লাগিব বুজিছা হয় দিয়ক নকৰিলেনো কি পাবা ফল পাবা জানো সেই তেনেকুৱা কথা এটাতে মই মানে ঘূৰি অহাৰ কাৰণ তোমালোকৰ ওচৰলৈকে আহিলোঁ মই মোৰ ছোৱালীজনীক লৈ যাওঁতে তোমালোকে কিবা এটা কথা কৈছিলা মোৰ কাণত পৰি সেইকাৰণে সোমাই আহিলোঁ কাৰণ কথাষাৰ ভাল এটা নালাগিল তাৰমানে আমি দুখীয়া দৰিদ্ৰ মানুহ নহয় জানো বহু ভাগ্যৰ মূৰত চৰকাৰী চাকৰিটো যেনিবা পাইছে ছোৱালীজনী হয় হয় তাতে তোমালোকে যেনেকৈ সুৰ দিলা কাৰণ এই চাকৰিটো পাবলৈ কম কষ্ট কৰিবলগীয়া হোৱা নাই আমিতো বেলেগ তেনেকৈ একো কোৱাই নাই ন বুজিছোঁ নাই মই তেনেকৈ তোমালোকক বেয়াকৈ কোৱাও নাই নেভাবিবা মই কথাখিনি কৈছোঁহে মাত্ৰ কামৰটো সৰু বৰ নাই কিন্তু আছেতো এতিয়া যেনেকৈ তোমালোকে ক'লা এটা সময়ত আমি তেনেকৈ পাইছোঁ
এই দুখিয়াই যদি সোণ পিন্ধে পিতল বুলি কয় আৰু ধনীয়ে যদি পিতলো পিন্ধে সেয়া সোণ, তাৰমানে সিহঁত ধনী। গতিকে তেনেকুৱা কথা আমাৰ মনৰ এইবোৰ মানে দুখ আমাৰ মনত থাকিয়েই যায়গৈ। এতিয়া তুমি যে ক'লা যে ফৰ্ট গেটৰ চাকৰি, তুমিতো তোমাৰ দেউতাৰতো সেই ফৰ্ট গেটৰ চাকৰি কৰিছিল, হাইস্কুলৰ চকীদাৰ নাছিল জানো, আৰু যিটো সময়ত আছিল ইমানখিনি সা সুবিধাও নাছিল, আৰু যদি সেই চাকৰিটো নহ'লহেঁতেন আজি তোমালোক এই পৰ্যায়লৈ আহিব নোৱাৰিলাহেঁতেন। এই হ'ব দিয়ক খুৰাটো, কি কিবা এষাৰ ক'লে আৰু এইটো ধৰি থাকিব নালাগে, হ'ব দিয়ক যাওক যাওক। ধৰি থকাৰ কথা নহয়, কামৰ জানো সৰু বৰ আছে, যাওক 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 হ'ব দিয়ক কামেই। গতিকে ভাগ্যৰ মূৰত ছোৱালীজনীয়ে চাকৰিটো পাইছে, কাৰণ আমাৰ ঘৰখনততো চাকৰি বুলিবলৈ নাই, চৰকাৰী চাকৰি বুলিবলৈ, সেয়ে আমাৰ আনন্দ দিয়াচোন। তাত যদি কোনোবাই কিবা এটা কয় তেনেহ'লে আমাৰ বৰ বেয়া লাগিব নহয়, নেলাগিব জানো কোৱাচোন। যে হ'ব দিয়া, তোমালোকেও সেই কৰ্ম এটা কৰি আছা, কাৰণ এতিয়া আমি ভাবিছোঁ এটা স্থায়ী সংস্থাপন হওক দিয়াচোন, অন্তত 25-30 বছৰলৈ তাইতো ভাবিবলগীয়া নহয়, সেয়াই আৰু। তে ঠিকে আছে দিয়া, লাগা তোমালোক, আহিছোঁ, বেয়া নাপাবা আকৌ। এই নাপাওঁ নাপাওঁ যাওক, বেয়া নাপাওঁ যাওক। কথাখিনি কৈছোঁ, এটা মানে যিমানে যি নহওক আমাৰ আবেগ আছে যে মুখখন থাকিলে যাহা তাহা কথাবোৰ কৈ নিদিবি। এতিয়া কেনেকুৱা পালি, উত্তৰ দিব পাৰিলি নে বুঢ়া আগত? অকল মই কোৱা নাছিলো, তয়ো সেই ফৰ্ট গেট কৈ আছিলি। হলেও তোৰ মাতডাল অলপ ডাঙৰ, তই যিটো চিঞৰ মাৰি কৈছ ফৰ্ট গেটৰ চাকৰিহে আমি হলে নকৰো। এতিয়া দেখিলি নহয় বুঢ়াই কেনেকৈ দি থৈ গ'ল, পাৰিলি জানো মাতিব পাৰিলি? হা হয় দে, আজি বুজি পাইছোঁ, চাকৰি ফৰ্থ গেট থাৰ্ড গেট বুলি নাই, কামৰ সৰু বৰ নাই। হয় দে, মই এইবিলাক কথা পাহৰিছিলোঁ যে আমাৰ দেউতায়ো যে হাইস্কুলৰ চকীদাৰ আছিল, আমাৰ দেউতায়ো যে ফৰ্থ গেটৰ চাকৰি কৰিছিল, মই এইবিলাক পাহৰিছিলোঁ। কিয় জানি আমাৰ মনবিলাক, আমাৰ মানসিকতাবিলাক কিয় জানো এনেকুৱা হ'ল, সঁচাকৈ বৰ দুৰ্বল মানসিকতা মানুহ আমি, বুজিছনে? খুৰাদেৱে কথাখিনি যিমান ধুনীয়াকৈ বুজাই ক'লে, আজিতো তেখেতে খং কৰিব পাৰিলেহেঁতেন মোৰ ওপৰত। সেইটোৱেই চাচোন, ছোৱালীজনীয়ে ভাল সংস্থাপন এটা পাইছে, আমি ভালহে পাব লাগে, তাকে নকৰি আমি আজি ফৰ্থ গ্ৰেডৰ চাকৰি পাইছে বুলি হাঁহিছোঁ। সঁচাকৈ মই নিজকে নিজেই ধিক্কাৰ দিছোঁ, বুজিছনে? যে হওক দে, তোৰ নিচিনাকৈ যদি পৃথিৱীৰ প্ৰত্যেকজন মানুহে এনেকৈ বুজি পালেহেঁতেন বহুত ভাল আছিলে, তেতিয়া মানুহৰ মাজত এই উচ্চ নিচ এই ভেদভাৱবোৰ নাথাকিলেহেঁতেন, বুজিছ? এটা কথা মনত ৰাখিবি, চাচোন আমি জন্ম হৈ কথা শিকোঁতে মাত্ৰ কেইটা বছৰ লাগে, 2 বছৰতো আমি কথা বতৰা শিকি যাওঁ, কিন্তু মানুহক কেতিয়া ক'ত কেনে সময়ত কি পৰ্যায়ত কি কথা ক'ব লাগে সেইখিনি কিন্তু শিকোঁতে গোটেই জীৱনটোতো শেষ নহয়, হয়গৈনে মানুহৰ? নহয়, সেইটো কাৰণে কথা কওঁতে অলপ সাৱধান। হেৰৌ, হয় দে, হয় হয়, সেই কবৰস্থান কবৰস্থানখনলৈকে গৈ চাবিচোন, শ্মশানলৈ গৈ চাবিচোন, শ্মশানখনলৈ গৈ চাবিচোন, তাত সেই মাটিৰ তলত পোত খাই থকা মানুহবোৰ চাবিচোন, যিবোৰ মানুহৰ তাত পুতি থৈছে, হা, সেইবোৰৰ লগত তুলনা কৰি চাবিচোন, তোতকৈ মোতকৈ কিমান ধনী কিমান জ্ঞানী সেইবোৰ মানুহতো মাটিৰ লগত মিহলি হৈ আছে। সেইকাৰণে মানুহে হিংসা কৰিব নাপায় নাপায়, বুজিছ? মই তোক কৈছোঁ, তেতিয়াই কৈছোঁ, দেখ যিয়ে নহওক চাকৰি এটা পাইছে, তই কি কলি? হাঁহিব নাপায়, হাঁহিব নাপায়, ফৰ্থ গ্ৰেড এইবোৰ নাপায়, নাপায় নাপায় নাপায়। মই আজি অনুৰোধ, আচলতে কামৰ সৰুবৰ নাই, নাই, কিন্তু তোৰ কৰ্মটো তই কেনেধৰণে কৰি নিছ, সৎপথে কৰিছনে অসৎপথে কৰি নিছনে, আজি তই চাবিচোন ও ডাঙৰ ডাঙৰ চাকৰি কৰা মানুহৰো অৱস্থা কিমান বেয়ালৈ যায় বা কিমান বেয়া কাম কৰে, পেপাৰে পত্ৰ শুনা নাই, কিন্তু সৰু সুৰা চাকৰি কৰিও কিমান মানুহ জাকত জিলিকা হৈ আছে। মানুহৰ মেইন কথা আচাৰ ব্যৱহাৰ, কাৰ লগত কেনেকৈ তই চলিব পাৰিছ, সেইবোৰ হৈছে মেইন কথা, বুজিছ? চাকৰিত সৰু ডাঙৰ নাই, কিন্তু কৰ্মটো তই সৎ কৰিছ নে অসৎ কৰিছ, হা? বহুত মানুহেতো অসৎ পথেৰে ধন গতি গাড়ী ঘোঁৰা লৈ কিমান ডাঙৰ ডাঙৰ বিল্ডিং বনাইছে, মনত শান্তি নাই, শান্তি আছে নাই,
কিন্তু কিছুমান মানুহে চাবিছোন সৌ সৰু ফোর্ট গেটৰ চাকৰি এটাই হওক জাৰুকে মাৰিছে পোচাকে মাৰিছে হা অফিচাৰ ওচৰত ফাইলটোকে নিদিছেগে সেই মানুহবিলাকেও কিন্তু কম পইচা কম দৰমহা পাইছে যদিও সুখে শান্তিয়ে দুখাজ খাইছে হা কোনো ধাৰ নাই কোনো চিন্তা নাই মই আজি অনুতপ্ত আমাৰ এখন সংসাৰ চলাইছে আমাৰ দেউতা এজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰী হা আজি মই তাক হাঁহিব নালাগিছিল ছোৱালীজনীক যদি তই লৈ যাওঁতে যদি তেনেকে কোনোবা এষাৰ কথা কলে তই কম ভীম ভাও দিলিহেঁতেন গতিকে মানুহৰ চা মানুহৰ সেইবোৰে স্বভাৱ চৰিত্ৰ যে কয় সেইবোৰ মানুহৰ স্বভাৱ চৰিত্ৰ পৰা মানুহে আয়ত্ত কৰিব লাগে জ্ঞান আয়ত্ত কৰিব লাগে সেইবোৰ মানুহৰ পৰা ঠিকে বুজিছ বল ভাতকেইটা খাই আহোগে বল আহ